নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল সকলোকে মোৰ NB এডুকেশ্যন চেনেলটোলৈ স্বাগতম জনাই আজিৰ ভিডিঅ' আৰম্ভ কৰিব ওলাইছোঁ। আজি আৰম্ভ কৰিম মই তোমালোকৰ ক্লাছ 6ৰ ইংৰাজীৰ 1 নম্বৰ লেছনৰ 9 নম্বৰ এক্টিভিটি আলোচনা কৰিম। গতিকে তোমালোকে পেজ নম্বৰ 13 ইংৰাজী টেক্সটবুকৰ 13 নম্বৰ পৃষ্ঠাটো উলিয়াই লোৱা আৰু ভিডিঅ'টি শেষলৈকে চোৱা যাতে মই শিকোৱা বস্তুখিনি সঠিকভাৱে সুন্দৰভাৱে তোমালোকে শিকিব পাৰা। গতিকে বলাচোন আমি 9 নম্বৰ এক্টিভিটিত কি আছে আলোচনা কৰোঁ। 9 নম্বৰ The words you have written in 8C are called adjectives because they say something more about a noun or a pronoun. মানে আমি 8 নম্বৰ আমাৰ এক্টিভিটিত এডজেক্টিভৰ ওপৰত আলোচনা কৰা হৈছিল। এডজেক্টিভ মিন্স বিশেষণ পদ। এডজেক্টিভ মানে হ'ল বিশেষণ পদ, যি পদে বিশেষ্য আৰু সৰ্বনাম পদৰ গুণ দোষ বুজায়। গুণ দোষ পৰিমাণ এইবিলাক বুজায়, সেইবিলাকে হ'ল বিশেষণ পদ। যেনে pretty, good, bad, small, big, sweet, তাৰপিছতে তোমাৰ এই ধৰণৰ যিবিলাক ৱৰ্ডে বিশেষ্য আৰু সৰ্বনাম পদৰ গুণ দোষ পৰিমাণ বুজায় সেইবিলাকে হ'ল এডজেক্টিভ, নহয় জানো? এতিয়া যে আমি কওঁ বাক্য এটা যে লওঁ হি ইজ এ গুড বয়। এতিয়া এইটো হিটো হ'ল আমাৰ কি, আমি আগৰ ভিডিঅ'ত আলোচনা কৰিছিলোঁ, হিটো হ'ল প্ৰনাউন। এতিয়া এই যে গুড GOD, হি ইজ এটা গুড ভাল ল'ৰা, BOY বয় ল'ৰা, সি এটা ভাল ল'ৰা। এই যে ভাল, এই ভালটো হি মানে প্ৰনাউনটোৰ কি কৈছে, এটা গুণ বুজাইছে, নহয় জানো? ভাল এটা গুণ, নহয় জানো? এই যে গুণ বুজালে গুড, এই গুডটোৱে হ'ল এডজেক্টিভ, ADJECTIVE, এডজেক্টিভ। Adjective. This is THIS. This is a small tree. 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 এটা যে small. This is এইডাল, এইটো হ'ল pronoun. গতিকে small tree, small গছডাল কেনেকুৱা বোলে সৰু, এইটো হ'ল স্মলটো এডজেক্টিভ, ADJ এডজেক্টিভ, নহয় জানো? গতিকে এই এডজেক্টিভবিলাকৰ বিষয়ে আমি 8 নম্বৰ এক্টিভিটিত শিকিছিলোঁ। ইন দ্য পয়েম দ্য ৰেইনবো ইউ ফাউণ্ড দ্য এডজেক্টিভছ pretty and prettier. Such adjectives show the degree of something as shown below. Comparison of adjectives. এতিয়া আমি কবিতাটোত প্ৰেটি, প্ৰেটিয়াৰ এনেধৰণৰ শব্দ আমি পাইছিলোঁ, প্ৰেটি, প্ৰেটিয়াৰ। গতিকে এই এডজেক্টিভৰ কম্পেৰিজন আমাৰ 3টা ডিগ্ৰী আমি ভগাব পাৰোঁ। সেইটো হ'ল পজিটিভ, কম্পাৰেটিভ আৰু ছুপাৰলেটিভ। কি ডিগ্ৰী? পজিটিভ, কম্পাৰেটিভ এণ্ড ছুপাৰলেটিভ। এতিয়া আমাৰ পজিটিভ POSITIVE, পজিটিভ ডিগ্ৰী DEGREE। তাৰপিছত কম্পাৰেটিভ PERATIVE, কম্পাৰেটিভ ডিগ্ৰীটো DEGREE। ছুপাৰলেটিভ SUPERLATIVE, ছুপাৰলেটিভ ডিগ্ৰী।
এতিয়া এই পজিটিভ, কম্পাৰেটিভ আৰু সুপাৰলেটিভ ডিগ্ৰী, এই যে তিনিটা ডিগ্ৰী আমি যে পালোঁ, এই তিনিটা ডিগ্ৰী যে আমি পালোঁ কম্পাৰ PAR দেই। পজিটিভ হ'ল তুলনা যদি নহয় তেতিয়াহ'লে পজিটিভ ডিগ্ৰী, কাৰো লগত তুলনা নকৰিলে পজিটিভ ডিগ্ৰী। কম্পাৰেটিভ হ'ল দুটাৰ মাজত তুলনা হ'লে। সুপাৰলেটিভ হ'ল সকলোৰে লগত। এইটো হ'ল এটাও লগত নহয়, এটাও লগত নহয়, এইটো দুটাৰ লগত, তাৰপিছত এইটো চবৰে লগত, মানে সকলোৰে লগত। তাৰমানে আমি যদি অসমীয়াত কওঁ, ৰাম এজন ভাল ল'ৰা, ৰাম এজন ভাল ল'ৰা, এইটো কাৰো লগত তুলনা কৰা হোৱা নাই। কিন্তু যদি আমি কৈ দিওঁ ৰাম যদুতকৈ ভাল, এতিয়া ৰাম যদুতকৈ ভাল, এইটো দুটাৰ মাজত তুলনা হৈছে, ৰাম আৰু যদু, দুইজনৰ মাজত ৰাম ভাল। আকৌ সুপাৰলেটিভ, শ্ৰেণীটোৰ সকলোতকৈ ৰাম ভাল, এইটো শ্ৰেণীটোৰ সকলোতকৈ ৰাম ভাল, মানে সকলোৰে লগত তুলনা কৰিছে, গতিকে এইটো হ'ল সুপাৰলেটিভ, চবৰ লগত, চবতকৈ। এজন দুজনতকৈ বেছি হ'লেই কি হ'ল সুপাৰলেটিভ ডিগ্ৰী। এতিয়া এই পজিটিভ, কম্পাৰেটিভ আৰু সুপাৰলেটিভ ডিগ্ৰী বনোৱাৰ নিয়ম আছে। এতিয়া আমাৰ ইয়াতে আমি পাইছিলোঁ যে প্ৰেটি, PRETTY, প্ৰেটি, তাৰপিছত কম্পাৰেটিভত প্ৰেটিয়াৰ, PRETTIER, প্ৰেটিয়াৰ, সেইটো প্ৰেটিয়াৰ, তাৰপিছত প্ৰেটিয়েষ্ট, PRETTIEST, প্ৰেটিয়েষ্ট, নহয় জানো? এইটো আমি পাইছিলোঁ, প্ৰেটিয়াৰ, প্ৰেটিয়েষ্ট। তাৰমানে কম্পাৰেটিভ ডিগ্ৰীত ER লগ লাগে, কম্পাৰেটিভত EST লগ লাগে। এনেকৈ প্ৰায়বিলাক ডিগ্ৰী চেঞ্জ কৰোঁতে প্ৰায়বিলাক শব্দ এনেকৈ ER EST যোগ হৈ পেলাই হয়। এতিয়া ৱাইটো আছিল কাৰণে ৱাইটো ঠাইত I হৈ গ'ল, ৱাইটো ঠাইত I হৈ গ'ল, সেইটো। কিন্তু কিছুমান শব্দ কি হয়, গোটেই শব্দটো বদলি যায়, বদলি যায়। যদি আমাৰ গুড বুলি কয়, তাৰপিছত বেটাৰ হ'ব, BETTER, বেটাৰ, তাৰপিছত বেষ্ট, BEST, বেষ্ট, এই ধৰণে তাৰমানে চেঞ্জ হৈ যায়। আকৌ কিছুমানত মোৰ, most লগাই কি হয়, কম্পাৰেটিভ আৰু সুপাৰলেটিভ কৰে, যেনে বিউটিফুল, BEAUTIFUL, বিউটিফুল, তেতিয়াতো মোৰ বিউটিফুল, MORE, বিউটিফুল, BEAUTIFUL, মোৰ বিউটিফুল। সুপাৰলেটিভ most হ'ব, MOST, most বিউটিফুল, BEAUTIFUL। সুপাৰলেটিভ কৰোঁতে most লাগিলে। এই ধৰণে আমাৰ কি হয়, সুপাৰলেটিভ ডিগ্ৰীবিলাক আমি পজিটিভৰ পৰা কম্পাৰেটিভ আৰু সুপাৰলেটিভ আমি বনাওঁ। এতিয়া আমাৰ ইয়াতে কেইটামান কি হ'ল, চেঞ্জিং, পজিটিভ ডিগ্ৰীৰ পৰা কম্পাৰেটিভ আৰু সুপাৰলেটিভ ডিগ্ৰীলৈ চেঞ্জিং কৰা কেইটামান দিয়া আছে, গতিকে ব'লাচোন আমি সেইকেইটা কৰিবলৈ যত্ন কৰোঁ। এতিয়া চোৱা, পজিটিভ, কম্পাৰেটিভ, সুপাৰলেটিভ, এটা প্ৰেটি, প্ৰেটিয়াৰ, প্ৰেটিয়েষ্ট, বিউটিফুল, মোৰ বিউটিফুল, মষ্ট বিউটিফুল, দিলে, সেইটো আমি ইতিমধ্যে শিকিলোঁ। ঠিক তেনেকৈ যদি হেভিটো দিয়ে, HEAVY, তেতিয়াহ'লে ৱাইটো ঠাইত I হৈ পেলাই ER হ'ব, এয়া হেভিয়াৰ, HEAVIER, HEAVIER, হেভিয়াৰ। তাৰপিছত আমাৰ সুপাৰলেটিভটো হেভিয়েষ্ট হ'ব, সুপাৰলেটিভ ডিগ্ৰীটো কি হ'ব,
heaviest. Superlative degree আমাৰ কি হ'ব heaviest. HEAVIEST heaviest. এটো এতিয়া ব্ৰেভাৰ ব্ৰেভেষ্ট দিছে মানে সুপাৰলেটিভ ডিগ্ৰীটো দিছে গতিকে এইটো ব্ৰেভাৰটো BRAVER ব্ৰেভাৰ তাৰপিছত ব্ৰেভ BRAVE ব্ৰেভেষ্ট ফেমাছ এতিয়া মোৰ ফেমাছ হ'ব দেই এইটো MORE মোৰ ফেমাছ FAMOUS তাৰপিছত most হ'ব MOST most ফেমাছ FAMOUS ফেমাছ তাৰপিছত চিম্পুলাৰ SIMPLER চিম্পুলাৰ এইটো simplest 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 তাৰপিছত মোৰ পপুলাৰ গতিকে এইটো পপুলাৰ হ'ব POPULAR পপুলাৰ তো মোৰ পপুলাৰ এইটো most পপুলাৰ MOST most পপুলাৰ POPULAR পপুলাৰ তাৰপিছত এক্টিভ more active MORE ACTIVE আৰু এইটো হ'ল most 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 active ACTIVE এই ধৰণে আমি এইখিনি সুপাৰলেটিভ ডিগ্ৰী কম্পাৰেটিভ ডিগ্ৰী আৰু পজিটিভ ডিগ্ৰী আমি চেঞ্জ কৰিব পাৰোঁ যি কি নহওক আজিলৈ ভিডিঅ'টি ইমানতে সমাপ্ত কৰিম পৰৱৰ্তী ভিডিঅ' লৈ আহিম তোমালোকৰ কাৰণে গতিকে মোৰ ভিডিঅ'খিনি চোৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যদি মোৰ চেনেলটো প্ৰথম তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা বুলি অনুৰোধ জনাই আজিৰ মই মোৰ পাঠ সামৰণি মাৰিলোঁ ধন্যবাদ